Hello everyone, welcome to Impact Career Tutorials. আজি আমি আমাৰ টপিক অফ দ্য ডে নেক্সট পাৰ্ট কৰিবলৈ গৈ আছো। আমাৰ টপিক অফ দ্য ডে আজিৰ টপিকটো হৈ গ'ল Mahatma Gandhi National Rural Employment Guarantee Act. So what is MGNREGA? MGNREGA was an act which was passed in the year 2005. হেতু সময় গভৰ্ণমেণ্টে পাছ কৰিছিলে to ensure employment opportunities for the rural people. মানে গাঁৱৰ মানুহখিনিৰ কাৰণে এমপ্লয়মেণ্ট যাতে জেনেৰেট হয় সেই বস্তুটোক ফ'কাছ কৰি আছিলে MGNREGA স্কিমটো। তাৰ লগে লগে DPSPত থকা আৰ্টিকল 41ত ৰাইট টু ৱৰ্ক ফুলফিল কৰিবলৈ এইটো MGNREGA ওলোৱা হৈছিলে। ঠিক আছে, ৰিচেণ্টলি আমি কাৰেণ্ট এফেয়াৰ এটা দেখা পাইছোঁ যে এইখন এক্ট এমেণ্ড কৰিব বিচাৰিছে গভৰ্ণমেণ্টে আৰু নতুন এটা বিল ইন্ট্ৰডিউচ কৰিছে which is known as simply ক'ব গ'লে জি ৰামজি বিল। ঠিক আছে, that means from MGNREGA to জি ৰামজি বিল। আমি তেনেকৈ মনত থ'ব পাৰোঁ এইখনৰ বিষয়ে। ফাইন, তো what is জি ৰামজি? What is the VBG ৰামজি বিল 2025? অ'কে, আৰু কেনেকৈ এখন বিলে MGNREGAক ৰিপ্লেচ কৰিব বিচাৰিছে, ঠিক আছে, সেইখিনি বস্তু আজি আমি ডিছকাছ কৰিম। UPSC যদি দিবলৈ ওলাইছা, UPSCত ফুল ফৰ্ম নুসুধিব পাৰে, বাট APSC ক্ষেত্ৰত ফুল ফৰ্ম সোধা চান্সেছ থাকিব পাৰে। গতিকে ইয়াৰ ফুল ফৰ্মটো হৈছে বিকশিত ভাৰত গেৰেণ্টি ফৰ ৰোজগাৰ এণ্ড আজীৱিকা মিছন গ্ৰামীণ বিল 2025। ঠিক আছে, চ' ৰামৰ ফুল ফৰ্ম হৈ যাব ৰোজগাৰ এণ্ড আজীৱিকা মিছন গ্ৰামীণ বিল 2025। ৰিমেম্বাৰ দিছ ফেক্ট ভেৰি প্ৰপাৰলি। আকৌ কৈছোঁ মই UPSC দিব গ'লে নুসুধিব পাৰে, বাট APSC বা বেলেগ ডিপাৰ্টমেণ্টেল এক্সামছ যিটো APSC পাতে তাত সুধিব পাৰে এইখিনি বস্তু ফুল ফৰ্ম। দিছ প্ৰপ'জ ল মাৰ্কছ এ ফাণ্ডামেণ্টেল শ্বিফ্ট ফ্ৰম এ ৰাইটছ বেছড ডিমাণ্ড ড্ৰিভেন ৰুৰেল এমপ্লয়মেণ্ট স্কিম টু এ বাজেট কেপ্ট supply driven framework aligned with the vision of Viksit Bharat 2047. মানে কি, see major difference to কি হৈছে দুটা স্কিমৰ মাজত? The major difference is MGNREGA কি কৰিছিলে? MGNREGA ডিমাণ্ড ড্ৰিভেন স্কিম আছিলে। মানে কোনোবা এজন গাঁৱৰ মানুহ পঞ্চায়তত গৈ মেলি যদি কৈ দিয়ে যে মোৰ ওচৰত কাম নাই, মোক কাম দিয়ক, কামটো দি দিয়া হয়। ঠিক আছে, বাট এতিয়া সেইটো বস্তু নহ'ব। নতুন বিলত কি হয়, ছাপ্লাই ড্ৰিভেন ফ্ৰেমৱৰ্ক, য'ত দৰকাৰ হয়, য'ত দৰকাৰ পৰিব তেতিয়াহে এমপ্লয়মেণ্ট পাব। গম পাইছা? গাঁৱৰ মানুহখিনি য'ত যেতিয়া চৰকাৰৰ বা পঞ্চায়তৰ যদি দৰকাৰ হ'ব তেতিয়াহে গাঁৱৰ মানুহখিনিয়ে এমপ্লয়মেণ্ট পাব। এণ্ড দেৰ উইল বি এ ফিক্স প্ৰচিডিয়াৰ, এটা প্ৰচেছ থাকিব। ঠিক আছে, আৰু চোৱা গভৰ্ণমেণ্টে অবভিয়াছলি নিজৰ ফিস্কেল হেল্থটো ঠিক কৰিবলৈও বাজেট কেপ্ট বনাইছে। এই যিটো নতুন বিল হয় সেই বিলটোক বাজেট কেপ বনাইছে। এতিয়ালৈকে বহুত বেছি আগবঢ়া নাই ইয়াৰ ডিছকাশ্যনবিলাক, বাট এইটো ইণ্ট্ৰডিউচ কৰা কথা লাষ্ট ইয়াৰ ডিচেম্বৰতে আমি গম পাইছিলোঁ। ঠিক আছে, এতিয়া মোৰ এবাউট দিছ বিল কি প্ৰভিজনছ কি হৈ গ'ল, কি প্ৰভিজনছ হৈ গ'ল চোৱা। ষ্টেটুটৰী ৱেজ এমপ্লয়মেণ্ট গেৰেণ্টি। Statutory বুলি ক'লে what do you mean by statutory? Statutory বুলি ক'লে by an act of law. By an act of মানে law, by an act or a law. ঠিক আছে, সেইটো মিনিং হৈ গ'ল তোমাৰ statutory মিনিংটো সেইটো হৈ গ'ল। গম পাইছা? তো এতিয়া চোৱা এইটো এটা এক্ট বনি যাব, তো এক্টৰ মানে এইটো ষ্টেটুটৰী বেকিং পাই যাব। মানে কি বেকিং পাব? প্ৰভাইডছ এ লিগেল গেৰেণ্টি অফ 125 days অফ ৱেজ এমপ্লয়মেণ্ট পাৰ ৰুৰেল হাউচ হোল্ড পাৰ ফাইনেন্সিয়েল ইয়াৰ টু এডাল্ট মেম্বাৰ্ছ উইলিং টু আণ্ডাৰটেক আনস্কিল্ড মেনুৱেল ৱৰ্কছ। মানে যিটো এমপ্লয়মেণ্ট গেৰেণ্টি হয় সেইটো থ্ৰু এ ল হৈ যাব। আগৰো থ্ৰু এ ল আছিলে, MGNREGA এক্ট আছিলে, এতিয়াও এই বস্তুটো চেঞ্জ হোৱা নাই। ষ্টেটুটৰী আগৰো ষ্টেটুটৰী আছিলে, এক্টৰ লগতে আছিলে, আজিৰ দিনটো ষ্টেটুটৰীয়ে হয়। চ' ষ্টেটুটৰী বুলি ক'লে তোমালোকে বুজিব লাগিব হোৱাট ইজ ষ্টেটুটৰী। পলিটিত পঢ়িছা ন, ষ্টেটুটৰী বডিজ, কনষ্টিটিউচনেল বডিজ,
statutory bodies কেনেকুৱা ধৰণৰ bodies হয় যে এনেকুৱা ধৰণৰ bodies যিখিনিয়ে এটা actor through the create হৈছে যেনেকে National Human Rights Commission তো National Human Rights Commission actor through the create হৈছে তো যেটো বস্তু কিবা এটা ল বা কিবা এটা actor লগত জড়িত হৈ থাকে হেতুক statutory বুলি কয় ঠিক আছে আৰু ইয়াত এমপ্লয়মেন্টক এটা statutory backing দিয়া হৈছে first provision of this bill second provision conditional and non universal coverage of this of employment আগতে কি আছিল আগতে আমুক গাঁৱৰ গুটে মানুহখিনিয়ে পাই যায় ঠিক আছে আগতে নন কন্ডিশনাল আছিল MGNREGA আন্ডাৰ এতিয়া কন্ডিশনাল হৈ গ'ল দৰকাৰ পৰিলে যেনেকে য'ত দৰকাৰ পৰিব কামৰ তেনেকে চৰকাৰে কাম দিব ঠিক আছে unlike MGNREGA's universal coverage employment under this bill will be available only in rural areas notified by the union government making the guarantee conditional rather than nationwide agote ki hoy MGNREGA implement hoy ase suppose sarkar dorkar thakok ba na thakok jodi gao manu eta uthi ahi panchayatot koy je muk kam lage hi kam pabo but etia that is not the case মানে এটো বিলৰ আন্ডাৰত হে বস্তুটো আঁতৰাই উঠাই দিয়া হৈছে গম পাইছা সি MGNREGA যেটো কভাৰেজ হটো ইউনিভাৰ্সাল আছিল ইউনিভাৰ্সাল বুলি ক'লে সবে কভাৰ হৈ যায় মানে আমুক গাঁৱৰ পাৰ পাৰসন এখন ঘৰৰ পাৰ মানুহে পঞ্চায়তত গৈ ডিমান্ড কৰিব পাৰে ফৰ ওয়াৰ্ক বাট এতিয়া চৰকাৰৰ ডিমান্ডৰ মতে হ'ব নেক্সট বটম আপ প্ল্যানিং থ্ৰু VGPPs মানে কি that is Viksit Gram Panchayat Plans using a spatial technology মানে এতিয়া পঞ্চায়ত বিলাকে সি আগতে কি আছিল সব সেন্ট্রাল গভর্নমেন্টে MGNREGA ইমপ্লিমেন্ট কৰিলে আৰু MGNREGA সেন্ট্রাল গভর্নমেন্টে বেছিকে চলাই থাকে ঠিক আছে মানুহে যে চাহি গাঁও মানুহখিনি পঞ্চায়তত কাম বিচাৰে পঞ্চায়তে কাম দিয়ে ৰিপৰ্ট ৰেকৰ্ড মেইনটেইন কৰে আৰু ৰেকৰ্ড বিলাক শো কৰি দিয়ে বাট এতিয়া কি হ'ব এতিয়া তুমি চোৱা যিখিনি পঞ্চায়তৰ সেক্ৰেটাৰিজ হয় পঞ্চায়তৰ কাম এতিয়া বাঢ়িব পঞ্চায়তে এতিয়া বিকশিত গ্ৰাম পঞ্চায়ত প্ল্যানস বনাবলগীয়া হ'ব ঠিক আছে ইউজিং স্পেটিয়েল টেকনলজি হোৱাট ইজ স্পেটিয়েল টেকনলজি স্যাটেলাইট টেকনলজি ইউজ কৰি GPS CPS ইউজ কৰি এটা প্ল্যান বনাব লাগিব আৰু চোৱা এই যেটো VGPPs হয় এই VGPPs খিনি এলাইন হ'ব লাগিব পঞ্চায়তস state governments nationwide planning or logot align hobo lagibo mane meetings hobo panchayator manukhini meeting kobo logia hobo gom paisa align hobo mane etia panchayator jitu ekhini panchayat jitu plan banabo he plan to state government logot discuss kobo lagibo national government or jikhini ideas hoy hetu logoto match hobo lagibo বুজি পাইছা আৰু ইয়াৰে ভিতৰত তুমি চোৱা টেকনলজিক্যাল এডভান্সমেন্ট ইউজ কৰিব ইয়াত চোৱা এগ্ৰিগেটেড এট ব্লক ডিস্ট্ৰিক্ট এণ্ড ষ্টেট লেভেলছ এণ্ড ইন্টিগ্ৰেটেড উইথ দ্য PM গতি শক্তি ফৰ কোঅৰ্ডিনেটেড ইনফ্ৰাষ্ট্ৰাকচাৰ প্লেনিং PM গতি শক্তি লগত লিংক হ'ব এই যিখিনি VGPPs হয় এখিনি ঠিক আছে নেক্সট it will be a centrally sponsored scheme আমি ডিসকাস কৰো ক্লাছত সেন্ট্রালি স্পন্সৰ্ড স্কিম বুলি ক'লে য'ত সেন্ট্রাল গভৰ্নমেন্টে যে স্পন্সৰ কৰে আৰু ষ্টেট গভৰ্নমেন্টছেও শেয়াৰ দিয়ে ইয়াৰ অপোজিট হৈ গ'ল সেন্ট্রাল সেক্টৰ স্কিম য'ত সেন্ট্রাল গভৰ্নমেন্টে ফুললি কন্ট্ৰিবিউশন দিয়ে বাট দিস ইজ নট এ it will not be a central sector scheme ইয়াত শেয়াৰ থাকিব স্পন্সৰ্ড স্কিম হয় না তো চোৱা ইয়াত 60% শেয়াৰ থাকিব সেন্টাৰৰ আৰু 40% শেয়াৰ থাকিব ষ্টেটছৰ ঠিক আছে আৰু স্পেশাল ষ্টেটছ হিমালয়ান ষ্টেটছ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ ক্ষেত্ৰত 90-10 শেয়াৰ থাকিব 90% সেন্ট্রাল গভৰ্নমেন্ট 10% দ্য ষ্টেট গভৰ্নমেন্টছ ঠিক আছে ইয়াৰ ভিতৰত এখন বিলৰ ভিতৰত এটা নতুন বস্তু এটা এড কৰিছে যেটো MGNREGA আন্ডাৰত নাছিলে দ্যাট ইজ এ পজ উইন্ডো do you know what is the meaning of a pause window pause window মানে কি see MGNREGA আন্ডাৰ কি হৈছিলে যদি কোনবা 100 দিনৰ কাম দিছিল আগতে 100 days work দিয়ে
তো 100 days ৱৰ্কত চোৱা গভৰ্ণমেণ্টৰ কাম গাঁৱৰ মানুহ এজনে গভৰ্ণমেণ্টৰ কাম কৰি আছে সেইটো কৰি থাকোঁতে ছাপ'জ সেইটো হাৰ্ভেষ্টিং টাইমটো আহি গ'ল মানে কি ধানৰ ছিজন আহি গ'ল বা ধান ৰোৱা ছিজন আহি গ'ল ঠিক আছে সেই টাইমত কি হয় সেই টাইমততো মেনুৱেল ফ'ৰ্চ লাগে ন খেতিত মেনুৱেল ফ'ৰ্চ লাগে কিন্তু সেই টাইমত যদি গভৰ্ণমেণ্টৰ কাম কৰি থাকে তো খেতিত মানুহৰ পাৱাৰটো কমি যাব মেন পাৱাৰ কমি যাব সেই বস্তুটো নহ'বলৈ যাতে খেতিৰ টাইমত বা যেতিয়া খেতি কাটে ধান কটাৰ সময়ত যাতে গাঁৱৰ মানুহখিনি চৰকাৰী কামত নালাগি নিজৰ যাতে খেতিত লাগিব পাৰে সেইটো কাৰণে এই বিলে কি কয় এটা পজ উইণ্ড' মানে চৰকাৰী কামটো ৰখাই দি ৰখোৱাৰ পাছত নিজৰ খেতিত যাতে কাম কৰিব পাৰে মানুহখিনিয়ে মানে সেইটোকে পজ উইণ্ড' বুলি কয় মানে কামটো পজ কৰি দিয়ে সেইটো নতুন ফিচাৰ এড কৰা হৈছে সেইটো আগত নাছিলে সেইটোৱে কৈছে ফ্লেক্সিবিলিটি ডিউৰিং এগ্ৰিকালচাৰেল ছিজনছ দ্য বিল এম্পাৱাৰ্ছ states to pause the program for up to 60 days in a financial year during peak sowing and harvesting seasons ensuring availability of farm labor during agricultural activities ঠিক আছে 60 days এটো মনত ৰাখিবা 60 days কাৰণে পজ কৰিব পাৰে নেক্সট ফিচাৰ হৈ গ'ল unemployment allowance provision মানে কি it mandates payment of unemployment allowance by state governments if employment is not provided within 15 days of demand ঠিক আছে মানে যদি কাম বিচাৰি যায় আৰু যদি কামটো যদি চৰকাৰে বিচৰা মতে কামটো মানে ফিট বহি যায় সাপোজ মই ক'লোঁ গাঁৱৰ মানুহ এটাই কাম বিচাৰি গ'ল পঞ্চায়তে ক'লে যে য়েছ কাম এভেইলেবল আছে কাম কৰ কিন্তু যদি 15 দিনৰ ভিতৰত কাম দিব নোৱাৰে তাৰ টাইমটো ষ্টাৰ্ট হৈ গ'ল 15 দিন আগতে কিন্তু 15 দিনলৈকে সি কাম পোৱা নাই তো তেতিয়া আনএমপ্লয়মেণ্ট এলাৱেন্স এটা পোৱা যাব যিজন কৰ্মচাৰী আহিছে কাম বিচাৰি তো তাৰ কাৰণে এটা আনএমপ্লয়মেণ্ট এলাৱেন্স দিয়া হয় সেইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে নিদিয়ে ষ্টেট গভৰ্ণমেণ্টে দিব আগতো পিছে একে আছিলে এইটো সেইটো আগতো ষ্টেট গভৰ্ণমেণ্টে দিছিলে এতিয়াও ষ্টেট গভৰ্ণমেণ্টে দিয়ে এইটো দিবলগীয়া হ'ব এইটো বিলৰ আণ্ডাৰত ফাণ্ড শ্বেয়াৰিং পেটাৰ্ণৰ কথা যদি আমি পাতোঁ তো আনএমপ্লয়মেণ্ট এলাৱেন্সটো ষ্টেটছ গভৰ্ণমেণ্টে দিব ডিলে কম্পেনচেশ্যনো ষ্টেট গভৰ্ণমেণ্টে দিব আৰু ইয়াত নৰ্থ এইটো আমি পাতিলোঁ নৰ্থ ইষ্টাৰ্ণ হিমালয়ান ষ্টেটছৰ 90-10 শ্বেয়াৰ থাকিব আদাৰ ষ্টেটছ এণ্ড ইউটিজৰ 60-40 শ্বেয়াৰ থাকিব আৰু ইউনিয়ন টেৰিটৰিজ উইদাউট লেজিছলেচাৰ যেনেকৈ পুডুচেৰী কি কয় দমন এণ্ড দিউ দাদৰা নগৰ হাভেলী লক্ষদ্বীপ সেইখিনিত 100% কণ্ট্ৰিবিউশ্যন চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিব বিকজ এইখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰতে চলে নেক্সট ডিফাৰেঞ্চ কি হয় এতিয়া দুটা স্কিমৰ মাজত ডিফাৰেঞ্চটো আমি চাব লাগিব MGNREGA আণ্ডাৰত 100 ডেজৰ ৱেজ এমপ্লয়মেণ্ট দিয়া হৈছিলে ইয়াত 125 ডেজ কৰি দিছে বঢ়াই দিছে ঠিক আছে বাট এই নম্বৰটো 100 ডেজ দিছে বাট সব জেগাত 100 ডেজ এমপ্লয়মেণ্ট নাপায় মানুহবিলাক কিছুমানে 50 পায় কিছুমানে 40 পায় গোটেই অল অভাৰ ইণ্ডিয়া যে 100 পাব সেইটো কোনো কথা নাই আৰু ইয়াতো চোৱা 125 ডেজ নামত 125 ডেজ হয় মেক্সিমাম 75-80 ডেজ মান পাই যায় আৰু ঠিক আছে MGNREGA আণ্ডাৰত মাল্টিপল এণ্ড স্কেটাৰ্ড কেটেগৰী অফ ৱৰ্ক উইথ লিমিটেড ষ্ট্ৰেটেজিক ফ'কাছ মানে কি নেশ্যনেল লেভেল এজেণ্ডাৰ লগত এলাইন নাছিলে ঠিক আছে প্লাছ কেইবাটাও কেটেগৰীত ৱৰ্ক দি দিয়ে মানে কেইবাটাও কেটেগৰী বুলি ক'লে তুমি চাবা যেনেকৈ কিছুমানক ইনফ্ৰাষ্ট্ৰাকচাৰ ফালে দি দিয়ে গম পাইছা কিছুমানক নলা খান্দিব দিয়ে কিছুমানক তোমাৰ ৰোড বনাব দি দিয়ে ঠিক আছে তেনেকুৱাত বিভিন্ন ধৰণৰ কাম আছিলে বাট এইটো বিলৰ আণ্ডাৰত 4 ক্লিয়াৰ ডিফাইণ্ড প্ৰায়ৰিটি এৰিয়াছ হেভ বিন ইণ্ট্ৰডিউচড সেই প্ৰায়ৰিটি এৰিয়াছ ক'ত ক'ত কাম দিব পঞ্চায়তবিলাকে মানুহখিনিক ক'ত ক'ত কাম দিব সেইটোৰ ওপৰত সেই 4টা এৰিয়াত টাৰ্গেট কৰিছে গভৰ্ণমেণ্টে এটা হৈ গ'ল ৱাটাৰ ছিকিউৰিটি ঠিক আছে এটা হৈ গ'ল ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ হৈ গ'ল এটা হৈ গ'ল তোমাৰ লিভলিহুড এটা হৈ গ'ল তোমাৰ ক্লাইমেট ৰেজিলিয়েন্স so these are the 4 priority areas question directly আহিব পাৰে যে under G Ramji bill what are the 4 priority areas
য'ত কাম হ'বলৈ গৈ আছে সেই 4 প্ৰায়ৰিটি এৰিয়াছ হৈছে ৱাটাৰ ছিকিউৰিটি ফাৰ্ষ্ট, ছেকেণ্ড হৈছে ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ, থাৰ্ড হৈছে লিভলিহুড, ফ'ৰ্থ হৈছে ক্লাইমেট ৰেজিলিয়েন্স। আৰু ক্লাইমেট ৰেজিলিয়েন্স ইজ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ প্লেনিং ইন দ্য প্ৰেজেণ্ট টাইমছ। ঠিক আছে, নেক্সট চাই লওঁ। চেণ্টাৰ বিয়াৰ্ছ আনস্কিল্ড ৱেজ কষ্ট, ষ্টেটছ বিয়াৰ আনএমপ্লয়মেণ্ট এলাৱেঞ্চ। বাট ইয়াত শ্বেয়াৰিংটো আমি গম পাইছোঁ অলৰেডি। তাৰপিছত MGNREGAত কাম ৰৈ নগৈছিলে আগতে, পজ উইণ্ড' একো নাছিলে, ন' পজ উইণ্ড', বাট হিয়াৰ ষ্টেটছে নটিফাই কৰি দিব যে এতিয়া আমাৰ ৰাজ্যত খেতি ছিজন হয়, গতিকে জি ৰামজি এক্ট এতিয়া ৰৈ যাব, তহঁতে নিজৰ খেতিত কাম কৰ, এতিয়া হাৰ্ভেষ্ট কৰ, শ্বয়িং কৰ, যি কৰিব আছে কৰ, 60 ডেইজৰ পাছত কামটো ৰিজিউম হ'ব। তো এই বস্তুটো, এই যিটো ক্লজটো হয়, এই পজ উইণ্ড' যিটো ক্লজ ভৰালে ইয়াত, সেইটো বহুত কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰি আছে বৰ্তমান সময়ত। ইট ইজ এ কণ্ট্ৰভাৰ্চিয়েল থিং বিকজ ইয়াত যিখিনি ৱৰ্কাৰ্ছ হয়, ৱৰ্কাৰ ছিকিউৰিটিটো লৈ ইছ্যু হৈ আছে। ৱৰ্কাৰ মানে কৰ্মচাৰীবিলাকে ভয় খাইছে। ভয় কি খাইছে যে আমাৰ এমপ্লয়মেণ্ট নাইকিয়া হৈ যাব। তো সেইটো এটা কণ্ট্ৰভাৰ্চিয়েল ইছ্যু হৈ আছে, সেইটো বেলেগ এটা টপিক হয়। ঠিক আছে, নেক্সট হৈ গ'ল ডিমাণ্ড বেছড ফাণ্ডিং উইথ আনপ্ৰেডিক্টেবল এল'কেশ্যনছ। যদি মই কৈছোঁ ন, যদি গাঁৱৰ মানুহখিনি যদি আহি ডিমাণ্ড কৰে, কাম পাই যায়। বাট ইয়াত কি হ'ব, নৰ্মেটিভ ফাণ্ডিং এনচিয়ৰিং প্ৰেডিক্টেবল বাজেটিং ৱাইল প্ৰটেক্টিং দ্য এমপ্লয়মেণ্ট গেৰেণ্টি। এমপ্লয়মেণ্টো পাব, মানুহখিনি এমপ্লয়মেণ্টো পাব, বাট চৰকাৰে প্ৰথম আইডেণ্টিফাই কৰিব, কি কৰিব, দিছ 4 এৰিয়াছৰ ভিতৰত যদি কাম ওলায় তেতিয়া কাম দিব। মানে দুইটা ফালৰ পৰা মিলিব লাগিব। সিহঁতক কাম দৰকাৰ হৈছে, ঠিক আছে, আমি গম পাইছোঁ যে গাঁৱৰ মানুহখিনি কাম দৰকাৰ হৈছে, দে নিড এমপ্লয়মেণ্ট গভৰ্ণমেণ্ট এক্টিভিটিছত, কিন্তু চৰকাৰেও কাম দিব পাৰিব লাগিব। আৰু যেতিয়া এৰিয়াবিলাক ওলোৱা হৈ গ'ল তেতিয়া চৰকাৰে কি কৰিব, ঠিক চৰকাৰে মানে আগৰ পৰা প্লেনিং কৰিলে, মানে ইয়াত প্লেনিং নাছিলে, যদি আহি কাম বিচাৰে লগালগ কাম দি দিয়ে, কিন্তু ইয়াত এতিয়া প্লেন কৰি লৈছে যে এই 4টা এৰিয়াত প্ৰায়ৰিটি থাকিব, ইয়াৰ ভিতৰত কাম যেতিয়া ওলাব তেতিয়াহে গাঁৱৰ মানুহখিনিয়ে কাম পাব। ঠিক আছে, এইটো হ'লে কি হয়, চৰকাৰে নিজৰ বাজেটটো ফিক্স কৰিব পাৰে যে ঠিক আছে, এখন গাঁৱত বা এখন ৰাজ্যত ইমানখিনি জেগাত কাম ওলাব, তো ইমানখিনি আমি দৰমহা দিব পাৰিম। বুজি পাইছা? চ' প্লেনিং আহি গ'ল এতিয়া। নেক্সট হৈ গ'ল গ্ৰাম পঞ্চায়ত প্লেনিং ইজ চেণ্ট্ৰেল। মানে MGNREGAত চব পঞ্চায়তৰ ওপৰত এৰি দিয়ে, তহঁতিয়ে প্লেন কৰ কোনখিনি প্ৰায়ৰিটিজ হ'ব, তহঁতিয়ে প্লেন কৰ যে মানুহখিনিয়ে কিমান 100 দিনৰ ভিতৰত যি কাম কৰাব আছে কৰাই লওঁ, তেনেকুৱা টাইপৰ। বাট ইয়াত যিটো প্লেনিং হয়, সেই প্লেনিংটো তোমাৰ ষ্টেট গভৰ্ণমেণ্টছ, ব্লকছ চবৰ লগত মিলিব লাগিব, ইণ্টিগ্ৰেটেড প্লেনিং হ'ব লাগিব। বুজি পাইছা? এইখিনিয়ে ডিফাৰেঞ্চ আছিল। আৰু কেইটামান ফেক্ট চাই লওঁ এখন বিলৰ ওপৰত, যিটো এক্সামত আহিব পাৰে। যেনেকৈ এটলিষ্ট 1/3 ৰিজাৰ্ভেশ্যন অফ ৱৰ্কছ উইল বি ফৰ উইমেন, স্পেচিয়েল ৱেজেছ শ্বেডিউলছ ফৰ ভালনাৰেবল গ্ৰুপছ, এল্ডাৰলি পাৰ্চনছ, ডিচেবিলিটিজ, চবৰ কাৰণে এইটো মানে চবক কাম দিয়া হ'ব বুলি সেইটো বস্তু কোৱা হৈছে। পঞ্চায়ত হেভ টু প্লেন বিকশিত গ্ৰাম পঞ্চায়ত প্লেনছ, যিটো মই ক'লোঁ। দেন মেণ্ডেটৰী ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ লাইক বায়'মেট্ৰিক এটেণ্ডেঞ্চ, যদি কামত আহিছে বায়'মেট্ৰিক্স দিব লাগিব, আধাৰ ভেৰিফিকেশ্যনটো হ'ব লাগিব যোনে কাম বিচাৰি গৈছে, GPS ট্ৰেকিং হ'ব লাগিব। মানে আগতে কি হয়, লেবাৰবিলাকৰ GPS ট্ৰেকিং নহয়, যিসকলে কাম কৰে তেওঁলোকৰ GPS ট্ৰেকিং নহয়, তো কেতিয়াবা কাম হয় কেতিয়াবা কাম নহয়। বাট এতিয়া লেবাৰ এজনে য'ত য'ত গৈ কাম কৰিছে GPS ট্ৰেকিং হ'ব, গম পাইছে? সেইটো এফিচিয়েঞ্চি বঢ়াবলৈ। নেক্সট AI বেছড ফ্ৰড ডিটেকশ্যন, গম পাইছা? যে দৰমহা আমি যদি চৰকাৰে দৰমহা দিছে, তো দৰমহা যাতে কাৰেক্ট বেনিফিচিয়াৰী একাউণ্টত পাইছে, সেইটো কাৰণে DBTছো ইণ্ট্ৰডিউচ কৰিব, ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰো ইণ্ট্ৰডিউচ কৰিছে। ইনফেক্ট এইটো DBT থ্ৰু দিয়ে চেলাৰী যায় MGNREGA ৱৰ্কাৰ্ছখিনি। তো মানে কি, আৰু ডিজিটেল কৰি গৈ থাকিব বস্তুটো, গম পাইছা? এতিয়া প্ৰেক্টিছ MCQ এটা লৈ লওঁ। আচ্ছা, এইটো কৰাৰ আগে আমি এটা বস্তু চাব লাগিব যে এইটো আছিলে হা, দিছ ইজ অল এবাউট দ্য মানে জি ৰামজি বিল। ঠিক আছে, এতিয়া এটা বস্তু চাব লাগে আমি যে
this G Ramji bill যদি implement হৈ যায়, যদি pass হৈ যায়, তো what will be the benefits and what will be the drawbacks? Drawback কি হ'ব? Benefits তো আমি বহুতখিনি benefit দেখা পাইছোঁ. Drawback কি হ'ব এইটো বিলৰ? সেইটো আমি ডিসকাস কৰিম, বাট তোমালোকে মোক জনাবা কি হয়, এণ্ড কমেণ্ট ছেকশ্যনত মোক জনাব দুটা ড্ৰবেক জনালে হ'ব মোক, ঠিক আছে? লেট মি নো জাষ্ট 2 drawbacks of this G Ramji bill, ঠিক আছে? Let us do a practice question now. First question is, among the following who are eligible to benefit from the Mahatma Gandhi National Rural Employment Guarantee Act? এইটো UPSC question আছিলে 2011 ৰ। Option A হৈছে adult members of only the scheduled caste and scheduled tribe household. কিবা ক্ৰাইটেৰিয়া আছিল তেনেকুৱা? নাই নহয়? নাই। Adult members of below poverty line household. Below universal বুলি কৈছো মই। Universal বুলি ক'লে এস কাটি দিব পাৰো আমি। Adult members of households of all backward communities. Universal কৈছো। MGNREGA was a universal act, is a universal act in fact. Automatically adult members of any household. Yes. Any household. মই কি কৈছিলো? Universal হয় ন? MGNREGA was what? Universal. সেইটোৱে সোধা হৈছে। Next. এইটো চোৱা। With reference to the proposed VG Ramji bill, consider the following statements. This is step 1. Step 2 কি হয়? এইটো চেক কৰা। কি সুধিছে? কাৰেক্ট সুধিছে নে ইনকাৰেক্ট সুধিছে? কাৰেক্ট সুধিছে? Okay. Statement 1. Unlike MGNREGA, the VBG Ramji bill proposes to link rural employment with pre-planned Gram Panchayat level development plans. Is this correct? Is this statement correct? Unlike MGNREGA, the VBG Ramji bill proposes to link rural employment with pre-planned Gram Panchayat level development plans. Pre-planning কথা কৈছো, yes, এইটো correct হয়। Next, the VBG Ramji bill increases the guaranteed number of employment days per household compared to MGNREGA. এশৰ পৰা কিমান হৈ গ'ল? 125, correct হয়। 3 number, under the new bill, rural employment will continue to be entirely demand driven and open ended in nature as in MGNREGA. Demand driven হয় জানো এতিয়া? নহয়, কি হয়? Supply driven and budget took primary fiscal health to বহাবলৈ চৰকাৰে এইটো step লৈছে, এইটো নহয়। তো 3 ক'ত আছে? ইয়াত 3 আছে নহব, ইয়াত 3 আছে নহব, ইয়াত 3 আছে নহব। অটোমেটিক্যালি আনসার 1, 2 and 4 হৈ গ'ল। ঠিক আছে? ওকে। এইটো which ministry is the nodal ministry for the implementation of MGNREGA at the national level? Nodal ministry কোনখন হয়? Ministry of Finance, Ministry of Panchayati Raj, Ministry of Labor and Employment, Ministry of Rural Development. কি হয় আনসারটো? এই আনসারটো সকলে মোক কমেন্ট সেকশনত দিব লাগে, ঠিক আছে? এটা মেইনস প্র্যাকটিস কোয়েশ্চন এটাও মই আনিছো ইয়াৰ লগত, এই টপিকটোৰ লগত। GS3 পঢ়িব এইটো। Evaluate the role of rural employment programs in creating climate resilient assets. তো rural employment programs যিখিনি হয়, সেই rural employment programs খিনিয়ে climate resilient assets কেনেকৈ ক্ৰিয়েট কৰিব আমাৰ কাণ্ট্ৰিত। তো যেনেকৈ তোমালোকে এতিয়া বৰ্তমান যিটো VBG Ramji যিটো বিল হয়, সেইটো কথা মেনশ্যন কৰি লিখিব পাৰা, যেনেকৈ ক্লাইমেট ৰেজিলিয়েন্সৰ ওপৰত ফ'কাছ কৰা হৈছে, ৱাটাৰ ছিকিউৰিটিৰ ওপৰত ফ'কাছ কৰা হৈছে, সেইখিনি চব ভৰাব পাৰা ইয়াত এখন আনচাৰ, ঠিক আছে? চ' ইউ কেন ৰাইট ডাউন দিছ আনচাৰ। প্ৰেক্টিছ কুৱেশ্যন এটা দিছোঁ মই, ফাইন। তাৰ লগে লগে তাৰ এনাউন্সমেণ্ট কৰি দিওঁ সকলোৰ কাৰণে, আমাৰ ব্ৰহ্মাস্ত্ৰ ক্ৰেছ কোৰ্চ ইতিমধ্যে ষ্টাৰ্ট হৈছে ফৰ APSC প্ৰিলিমছ। 90 days ৱৰ্কশ্বপ হয়, অ'কে? 90 days এটা ৱৰ্কশ্বপ বা ক্লাছেছ হয়, য'ত 50 ৱাৰিৰ মক টেষ্ট ইনক্লুড থাকিব, অসমৰ পাৰ্টটা ইনক্লুড থাকিব, বজ্ৰা চিৰিজ আৰু CSET ক্লাছেছ ইয়াত ইনক্লুডেড থাকিব, ঠিক আছে? ইয়াৰ অনলাইন প্ৰাইচটো হৈছে ₹7,000, অফলাইন প্ৰাইচটো হৈছে ₹10,000। অনলাইন যিসকলে ল'ব বিচাৰে, যদি ফুল পে'মেণ্ট কৰে তেতিয়া এটা ফুল পে'মেণ্ট কৰা সকলৰ কাৰণে এটা কুপন কোড থাকিব, প্ৰি ক্লিয়াৰ।
প্ৰি ক্লিয়াৰ ইউজ কৰিলে ইয়াত 10% ডিছকাউণ্ট লাগিব, 10% ডিছকাউণ্ট। আৰু যিসকলে ইনষ্টলমেণ্টত দিয়ে 3,500কে দিব লাগিব। আৰু এটা ৱাৰিয়াৰ মক টেষ্ট চিৰিজ ষ্টাৰ্ট হৈছে। ৱাৰিয়াৰ মক টেষ্ট চিৰিজত 50 টেষ্ট থাকিব, 30 ছেকশ্যনেল, 20 ফুল লেংথ টেষ্ট ইনক্লুডিং চি ছেট। অনলাইন প্ৰাইচটো হৈ গ'ল ₹2,000, অফলাইন প্ৰাইচটো হৈ গ'ল ₹4,000। Fine? So this was all for today. Thank you so much everyone. See you.